এফালেদি হিন্দু মুছলমানৰ যুঁজ লগাই দিছে, হিন্দু মুছলমানৰ জিংগইজিম তৈয়াৰ কৰি দিছে। নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যৰবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। বন্ধুসকল, আজি প্ৰথমটো খবৰ হৈছে বিধানসভাত পুলিচে টানিলে অখিলৰ হাত ফুলিল। পুলিচৰ টানত হাত ফুলিল বিধায়ক অখিল গগৈৰ। টনা আজোৰা ঠেলা হেঁচাত দুখ পালে অখিলে। আন্দোলনত নহয়, বিধানসভাৰ ভিতৰত পুলিচৰ অত্যাচাৰী অভিযোগ। অখিলে ক'লে হাতখন ছিঙি যাব বুলি ভাবিছিলোঁ। আজি বিধানসভাৰ পৰা বহিষ্কাৰ কৰা হ'ল অখিল গগৈক। পুলিচৰ টানত হাত ফুলিল বিধায়ক অখিল গগৈৰ। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজক লৈ কংগ্ৰেছক তোলাধনা মুখ্যমন্ত্ৰীৰ। বিধানসভাত কংগ্ৰেছক তোলাধনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ কৰাক লৈ কংগ্ৰেছক উভতি ধৰিলে মুখ্যমন্ত্ৰীয়ে। 2013 চনত ৰাহুল গান্ধীয়ে অধ্যাদেশ ফালি পেলোৱাৰ প্ৰসংগ কংগ্ৰেছক মনত পেলাই দিলে মুখ্যমন্ত্ৰীয়ে। উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পিছত তদানীন্তন ইউপিএ চৰকাৰে অনা অধ্যাদেশ ফালিছিল ৰাহুল গান্ধীয়ে। দিল্লীৰ প্ৰেছ ক্লাব অৱ ইণ্ডিয়ানত অনুষ্ঠিত সংবাদমেলত অধ্যাদেশৰ কপি ফালি পেলাইছিল ৰাহুল গান্ধীয়ে। সেই প্ৰসংগ টানি আনি কংগ্ৰেছক তোলাধনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বিধানসভাত কংগ্ৰেছক তোলাধনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। জিপে, ফোনপে, পেটিএম কৰা সকলে এতিয়াৰে পৰা দিব লাগিব কৰ। জিপে, ফোনপে, পেটিএম কৰা সকলৰ বাবে বেয়া খবৰ। পইচা পঠিয়ালে দিব লাগিব কৰ। 2000 টকাতকৈ অধিক লেনদেন কৰিলে ভৰিব লাগিব কৰ। 1 এপ্ৰিলৰ পৰা কৰ দিবলৈ সাজু হওক আপুনি। সকলো ইউপিআই লেনদেনতে ভৰিব লাগিব অতিৰিক্ত ধন। নেশ্যনেল পেমেণ্ট কৰ্পোৰেশ্যন অৱ ইণ্ডিয়া চমুকৈ NPCIয়ে জাৰি কৰিছে নিৰ্দেশনা। জিপে, ফোনপে, পেটিএম কৰা সকলৰ বাবে বেয়া খবৰ। পইচা পঠিয়ালে দিব লাগিব কৰ। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধিক লৈ অৱগত নহয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। বিজেপি চৰকাৰৰ মূল্য বৃদ্ধিৰ সিদ্ধান্তৰ বিৰুদ্ধে সৰব বিৰোধী। ৰোগী অভিভাৱকৰ মূৰত মাধমাৰ, বৃদ্ধি পাব জীৱনদায়িনী ঔষধৰ মূল্য। 1 এপ্ৰিলৰ পৰা 12% বৃদ্ধি পাব ঔষধৰ মূল্য। জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধিৰ পিছতে প্ৰতিক্ৰিয়া হৈছে সমাজৰ সৰ্বস্তৰৰ লোকৰ মাজত, কিয়নো ইতিমধ্যে শেহতীয়াকৈ কেইবাবাৰো মূল্য বৃদ্ধি ঘটিছে জীৱনদায়িনী ঔষধৰ। তাৰ পিছত পুনৰ 12% মূল্য বৃদ্ধিৰ লক্ষ্য কেন্দ্ৰৰ বিজেপি চৰকাৰৰ এনে সিদ্ধান্তই আতংকিত কৰি তুলিছে দীঘলীয়াকৈ চিকিৎসা কৰি থকা ৰোগী তথা অভিভাৱকক। এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া প্ৰকাশ বিৰোধীৰ বিজেপি চৰকাৰৰ কাৰ্যকালত প্ৰতিবিধ সামগ্ৰী মূল্য বৃদ্ধি। মূল্য নিয়ন্ত্ৰণৰ বাবে শাসনত অহা চৰকাৰৰ কাৰ্যকালত মূল্য বৃদ্ধিয়ে এক এজেণ্ডা হৈ পৰিছে। চৰকাৰৰ এনে মূল্য বৃদ্ধিৰ সিদ্ধান্ত বাতিলৰ দাবী ৰাইজৰ দলৰ বিধায়ক অখিল গগৈৰ। চৰকাৰী হাস্পতালত সামান্যতম ঔষধ যোগানত ব্যৰ্থ হোৱা চৰকাৰ মাথো জনতাক বিজেপি চৰকাৰৰ এনে নীতিৰ পৰা জনতা পৰিত্ৰাণ পোৱাৰ সময় অহা বুলি দাবী কংগ্ৰেছী বিধায়ক নুৰুল হুদাৰ। পিছে স্বাস্থ্য বিভাগত অহা এই বৃহৎ আপডেটটোৰ পিছতো কিন্তু ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত অৱগত নহয় জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধিক লৈ। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটী উচ্চ ন্যায়ালয়ত মুখ ঠেকেচা GMCৰ। মহানগৰীত চলাব পাৰিব মটৰ চালিত ৰিক্সা। এতিয়াৰে পৰা মটৰ বিচ্ছিন্ন কৰা ৰিক্সাসমূহে পুনৰ সংযোগ কৰিব পাৰিব মটৰ। গুৱাহাটীত পূৰ্বৰ দৰে চলিব মটৰ চালিত ৰিক্সা। মটৰ চালিত ৰিক্সা চালকৰ ক্ষেত্ৰত সকাহ প্ৰদান কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়। 2022 বৰ্ষৰ ডিচেম্বৰৰ মাহত ৰিক্সাসমূহত মটৰ সংযোগ বিচ্ছিন্ন কৰাৰ বাবে গুৱাহাটী পৌৰ নিগমে জাৰি কৰিছিল নিৰ্দেশনা। মহানগৰীৰ বিভিন্ন স্থানত চলিছিল ৰিক্সা জব্দ কৰাৰ অভিযান। ইয়াৰ পিছত পৌৰ নিগমৰ নিৰ্দেশনাৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল সদৌ অসম মটৰ ৰিক্সা চালক সন্থা। প্ৰায় 3টা মাহৰ পিছত গুৱাহাটী উচ্চ ন্যায়ালয়ে মটৰ ৰিক্সাৰ ক্ষেত্ৰত সেউজ সংকেত প্ৰদান কৰে। ন্যায়ালয়ৰ এই ৰায়ৰ পিছত এতিয়া হাঁহি বিৰিঙিছে ৰিক্সা চালকসকলৰ মাজত। এতিয়াৰে পৰা মটৰ বিচ্ছিন্ন কৰা ৰিক্সাসমূহে পুনৰ সংযোগ কৰিব পাৰিব মটৰ। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ। গণতন্ত্ৰ ৰক্ষাৰ দাবীৰে কলা সাজ পৰিধানেৰে অসম বিধানসভাত কংগ্ৰেছৰ জনপ্ৰতিনিধিৰ প্ৰতিবাদ। গণতন্ত্ৰ ৰক্ষা তথা বিধানসভাৰ মজিয়াত আলোচনাৰ দাবীতে এই প্ৰতিবাদ কৰা হয়।
কংগ্ৰেছ যুৱৰাজ ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ বিৰুদ্ধে দেশজুৰি অব্যাহত আছে প্ৰতিবাদ। ৰাহুল গান্ধীৰ বিৰুদ্ধে লোৱা এনে ব্যৱস্থাৰ বিৰুদ্ধে দেশৰ সকলো বিৰোধী ৰাজনৈতিক দল একত্ৰিত হোৱা পৰিলক্ষিত হৈছে। বিৰোধী শিবিৰৰ এনে সবল স্থিতিৰ মাজতে কংগ্ৰেছ জনপ্ৰতিনিধিৰ প্ৰতিবাদত উত্তাল হৈ পৰিল অসম বিধানসভাৰ চৌহদ। জানিব পৰা মতে কংগ্ৰেছ জনপ্ৰতিনিধিসকলে আজি কলাসাজ পৰিধান কৰি বিধায়ক আৱাসৰ পৰা এক সমদল উলিয়াই বিধানসভাৰ মুখ্য দুৱাৰত এই প্ৰতিবাদ সাব্যস্ত কৰে। গণতন্ত্ৰ ৰক্ষা তথা বিধানসভাৰ মজিয়াত আলোচনাৰ দাবীতে এই প্ৰতিবাদ কৰা হয়। পিছে কংগ্ৰেছৰ এই প্ৰতিবাদৰ সমান্তৰালকৈ কংগ্ৰেছৰ এনে কাৰ্যসূচীক শাসকীয় পক্ষৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কংগ্ৰেছক গান্ধী পৰিয়ালৰ মায়াৰ পৰা ওলাই আহিবলৈ আহ্বান জনোৱাৰ লগতে গান্ধী পৰিয়াল মানে সৰ্বোচ্চ নহয় বুলি কয়, নহলে নুমাই অহা চাকিটো আৰু নুমাব বুলি মন্তব্য জয়ন্ত মল্ল বৰুৱাৰ মন্তব্য কৰে। আনহাতে পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য কংগ্ৰেছৰ এনে কাৰ্যসূচীক দুমুখীয়া স্থিতি আখ্যা দিয়ে। তেওঁ কয় যে কংগ্ৰেছে এফালে গণতন্ত্ৰ ৰক্ষাৰ কথা কয়, আনফালে ন্যায়পালিকাৰ ওপৰত আস্থা নাই, তেন্তে কেনেকৈ গণতন্ত্ৰ ৰক্ষা হ'ব বুলি তেওঁ প্ৰশ্ন কৰে। ইপিনে সদনৰ মজিয়াত আলোচনা প্ৰসংগত সিদ্ধাৰ্থ ভট্টাচাৰ্যই কয় যে সদন কংগ্ৰেছৰ মতে নচলে। কংগ্ৰেছৰ প্ৰতিবাদক প্ৰত্যুত্তৰ দিবলৈ গৈ ৰাজ্যিক বিজেপিৰ সভাপতিয়ে কংগ্ৰেছক লাফাংগা আখ্যা প্ৰদান কৰে। তেওঁ কয় যে কংগ্ৰেছৰ হাতত ইছ্যু নাই বাবে এনে ইছ্যুহীন বিষয় এটা ইছ্যু কৰিব বিচাৰিছে, কিন্তু এয়া প্ৰয়োজনহীন এক বিষয় বুলিও মন্তব্য কৰে ৰাজ্যিক বিজেপিৰ সভাপতিজনে। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ। মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়ত বিধানসভাত তীব্ৰ হুলস্থুল, 15 মিনিটৰ বাবে সদন স্থগিত। বিধানসভাৰ অধিৱেশনত মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়ত তীব্ৰ হুলস্থুল। মুখ্যমন্ত্ৰীয়ে ভাষণ দিবলৈ আৰম্ভ কৰাৰ লগে লগে হুলস্থুল আৰম্ভ কৰে বিৰোধী বিধায়কসকলে। কংগ্ৰেছৰ বিধায়কসকলে থিয় হৈ হুলস্থুল আৰম্ভ কৰে সদনত। ৰাহুল গান্ধীৰ বিষয়টোক লৈ কংগ্ৰেছে সভা স্থগিতৰ প্ৰস্তাৱ আনিছিল। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই সভা স্থগিতৰ প্ৰস্তাৱ ৰাখিছিল। সংবিধান ৰক্ষাৰ শপত লোৱাৰ পিছতো সংবিধান ৰক্ষা হোৱা নাই বুলি অভিযোগ তুলিছিল। কংগ্ৰেছে ৰাহুল গান্ধীৰ সাংসদ পদ তৎকালে খাৰিজ কৰিলে কিয় তাক লৈ আলোচনা বিচাৰিছিল বিৰোধীয়ে। দেৱব্ৰত শইকীয়াই কয়, ন্যায়পালিকাই যদি ভুলভাৱে কাম কৰে তেন্তে উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপ কৰে। দেশৰ প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে বিবিচিয়ে ডকুমেণ্টাৰী কৰাৰ বাবে অসম বিধানসভাৰ মজিয়াত চৰকাৰী পক্ষই সংকল্প প্ৰস্তাৱ আনিলে। বিৰোধিতা স্বত্বেও এতিয়া দেশৰ সংবিধান ৰক্ষাৰ বাবে সদনত আলোচনা হ'ব লাগে। ইয়াৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাষণ দিবলৈ উঠাৰ লগে লগে কংগ্ৰেছৰ বিধায়কসকলে হুলস্থুল আৰম্ভ কৰে। বিৰোধীৰ হুলস্থুলৰ প্ৰত্যুত্তৰ দি মুখ্যমন্ত্ৰীয়ে কয়, কালিৰ CLPতে হুলস্থুল কৰিম বুলি সিদ্ধান্ত লোৱা বুলি মই জানো। বিৰোধী দলপতিয়ে কথা কওঁতে মই মনে মনে আছিলোঁ, এতিয়া মই কওঁতে কি কৈ আছে, যদি হুলস্থুল কৰিম সিদ্ধান্ত লৈ আহিছে কৰক, নহ'লে বহক। ইয়াৰ পিছতে ৰাহুল গান্ধী জিন্দাবাদ ধ্বনিৰে প্লেকাৰ্ড প্ৰদৰ্শন কৰি প্ৰতিবাদ কৰে কংগ্ৰেছৰ বিধায়কসকলে। ইফালে শাসকীয় পক্ষৰ মন্ত্ৰী বিধায়কে দিয়ে ভাৰত মাতা কি জয় ধ্বনি। সদনত তীব্ৰ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হোৱাত অধ্যক্ষই বাধা দি কয়, সদনত আন্দোলন নহয়, সদনত পোষ্টাৰ নহ'ব। কিন্তু অধ্যক্ষৰ বাধাকো আওকাণ কৰি চলি থাকিল হুলস্থুল। কংগ্ৰেছৰ বিধায়কসকলে ৰাহুল গান্ধী জিন্দাবাদ ধ্বনি দিয়াৰ বিপৰীতে শাসকীয় পক্ষৰ বিধায়কসকলে ৰাহুল গান্ধী মুৰ্দাবাদ, ৰাহুল গান্ধী হাই হাই ধ্বনি। ফলত 15 মিনিটৰ বাবে সদনত স্থগিত ৰাখিবলগীয়া হয়।